মানুহে মানুহৰ বাবে কিয়নো অকণো নেভাবে। আজি মানুহে মানৱতাৰ বিশ্বাস হেৰাল চাগে, আজি মানুহে মানুহৰ বাবে কিয়নো অকণো নেভাবে। আজি মানুহে মানৱতাৰ বিশ্বাস হেৰাল চাগে। ইমান মাথো বুজাই দিয়া হে জন্মদাতা, কিনো অভিশাপত ভোগে আজি মানৱতা। ইমান মাথো বুজাই দিয়া হে জন্মদাতা, কিনো অভিশাপত ভোগে আজি মানৱতা। আজি মানুহে মানুহৰ বাবে কিয়নো অকণো নেভাবে। চালো দেশ চালো ভেশ চালো বহু জনজাতি চালো ধৰ্ম সংঘ আৰু চালো ৰাজনীতি চালো ধন চালো লোভ চালো কৰ্মৰ ক্ষতি পিছে বুজিহে নাপালো এই বিধাতাৰ বিধি চালো প্ৰেম যদু জনে গৰে সুকীয়া সংসাৰ তাৰ মাজতো লুকুৱা সন্দেহ অহংকাৰ সহায় নামত থকা স্বাৰ্থ হেজাৰ চাবলৈ নাপালো প্ৰমাণ মানৱতাৰ তাতে আকৌ সম্বাদৰ ভুল জাননি তৰ্ক বিতৰ্ক ভুল বাতৰি ললিতই ডিগ্ৰী নিজকে কৰি বিক্ৰী কোট পিন্ধি পেক পেক তহঁতেই জ্ঞানী জাতি ধৰ্ম ভগাই লৈ আমি নুকি পালো মাৰা মাৰি কটা কটি আপোন জনকে হেৰালো ভাল দিন আহিবলৈ বহুত দিন বাট চালো ভাল কাম কৰি আজি যুগত বহুত ঠেকা খালো কিয় যে ভাল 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 কৰি একো নাই ভাগত দুৰ্বল জনতা আইন আছে আগত যদি মোৰ কথা পৰিছেগৈ সকলোৰে কাণত তেনে নিজকে প্ৰশ্ন কৰি আকৌ এবাৰ ভাবক কোন মই কোন তই কিয় ললোনো জনম ওলাই আহা ডেকা লাগে যদি স্বাধীন অসম মুখা পিন্ধা সকলোৰে হ'ব আজি এ দহন ৰাখে হৰি মাৰে কোনে পাবা অমৰ জীৱন অমৰ জীৱন অমৰ জীৱন। আজি মানুহে মানুহৰ বাবে কিয়নো অকণো নেভাবে। আজি মানুহে মানৱতাৰ বিশ্বাস হেৰাল চাগে, আজি মানুহে মানুহৰ বাবে কিয়নো অকণো নেভাবে। বিনোহ কৰিব কি মানুহে মানুহৰ বাবে ভবাটোকে কৰিবলৈ চবতে যুঁজিব লাগে সৰল জনজাতিক ডাঙৰ লোভ দিলে বৰ ভাষণেৰে আহি চকী কাঢ়ি নিলে গান্ধীৰ হিচাপে নিৰ্ণয় কৰে আসন কামৰ নাই অৰ্থ ভাষণৰে শাসন হ'ব পৰিৱৰ্তন আৰু হ'ব প্ৰগতি হ'ল মন্ত্ৰীৰ ফাঁকি আৰু ৰাইজৰ ক্ষতি ধনীয়ে নকৰে একো ধন প্ৰস্তুতি দুখী আৰু নেদেখিলোঁ আজি কোনো উন্নতি কোনে নকৰিব আহি ভাওনাৰ ভাঙনি পৰিৱৰ্তন মন্ত্ৰীৰ লতি ঘটি ৰাইজৰ নাই গতি শান্তিৰ প্ৰতিশ্ৰুতি যুদ্ধৰ পৰিণতি য'তে যাওঁ চাওঁ একেধৰণৰ মেলা সন্ত্ৰাস সংবাদ আৰু ৰাজনীতি খেলা নিজকে নকৰা বেলেগ নকৰিবা সুকীয়া আমি অসমীয়া নহওঁ যাতে দুখীয়া নকৰিবা আলোচনা কৰা তুমি ঘোষণা লাচিতৰ দেশত নাই বিদেশীৰ ঠিকনা যি জুই জ্বলিছিল জ্বলাই থাকিম আই তোৰে সন্তান মই তোকেই বুজিম জাতি মাটি পাৰ্টি মানুহে ভগাই মানুহে মানৱতাৰ অস্তিত্ব হেৰুৱায়।